আগৰ তোমাৰ কোৰ্টৰ কেছ চলিছিল মই ভাবিছিলোঁ মই স্বামী মোৰ পাখু ফেৰি আহিব আজি নহয় কালি আহিব যিহেতু মোৰ পাখৰ গোটেই ছোট ছুৱাটা অঁক ছুৱাটা কিছু নহ'লে তাৰ ছুৱা মুহ গৈ সি পলাই আহিব কিন্তু সি মানে এতে বৰ্ষ ৰহিলা পৰে বি সি আছিলে নি আমি বাপ বহুত দুখ কষ্টৰে ৰহিলোঁ ৰহিলা পৰে বি সেনে আছিলে নি নআছে পুৱ চাৰি বৰ্ষ চাৰে চাৰি বৰ্ষৰে মোৰ পুৱ এক তাৰিখ পাখৰ মোৰ আছিক ৰহিলে ৰাতিৰে বহুত মাৰ ধৰ বি মই মানে সেইদিন ৰাতিৰে সব লাইট ফাইট বন্ধ কৰি মাৰিলে এইসব খণ্ডিয়া খবৰা বি হৈছে তাৰপৰা মই থানাৰে বি জনাইছি আৰু মেডিকেল ৰিপৰ্ট বি দিয়া যায় মই স্বামীক তুৰন্ত ডাকন্তু মই শাশুঘৰ লোক ডাকি মতে আনি দিয়ন্তু শাশুঘৰ লোকৰ মোৰ প্ৰতি ব্যৱহাৰ ভাল নাই মতে মানে সেইদিন থানাবালা কহিলা পৰে বি তাক কহিবনি কিছু কৰিবনি তাৰপৰা বি মতে মাৰ ধৰ কলে সেনে বি বহুত টৰ্চৰ কৰোঁ তাৰপৰা হ'লে বহুত ভাষা বি গালি গুলজ কৰোঁ 2015 মসিহাৰে মই বাহাৰ হৈছিল মোৰ মোৰ যে মোৰ মানে মেৰেজটা যে হৈছিল সেইটো মোৰ মানে প্ৰেম বিবাহ কৰিছিল তাক মই বাহিৰিলে বাহি সাৰিলা পৰে পুৱ সাৰিলা পৰে ছাড়িদেলে আৰু সবু সবু প্রুফ মো পাখে অছে কোর্ট ম্যারেজ পেপর বি অছে মো পাখে তাপরে আমার মন্দির রিসিপ্ট বি অছে মন্দির সার্টিফিকেট অছে আর যদি সব ভদ্রলোক সাক্ষী পড়ে সেমানকর বি সব মানে কোর্টরে সেমানে বি তাঙ্কর চালছি হিয়ারিং চালছি এবে আর সে বা হইছিল তাকু আর সে তো তার ননদ বাঘর হলা আর তার স্বামী যেতবেলা অলগা ঝিও আনিকি এটি রহুছি সে ঝিও শুনিকি আসলা সে কেবে বরদাস্ত করে পারিবে কি ମୁଁ ଶୁଣିଲା ପରେ କାଲିଠୁ ଆସିଛି ଆଉ ମୁଁ ଚାହୁଁଛି କ'ଣ ଝିଅ ତା ସ୍ୱାମୀ ତାକୁ ନିଜର ଭାବିବ ଭାବିକି ରଖିବ ସିଏ ତାକୁ ବାହା ହେଇଛି ହେଲା ଯେତେବେଳେ ତା ନିଜର ଭାବିକି ରଖିବ ତାକୁ ସ୍ତ୍ରୀର ମାନ୍ୟତା ଦେବ ତାକୁ